নমস্কাৰ আপোনালোক সকলোকে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে মোৰ এই চেনেলটো মৰমেৰে আদৰি ল'ব। মোৰ এই চেনেলটোত সাধাৰণতে হাতৰ কামবোৰ যেনে এম্ব্ৰইডাৰী, ফেব্ৰিক, হেণ্ড এম্ব্ৰইডাৰী, মেচিন এম্ব্ৰইডাৰী, এম্বেলিচমেণ্ট, ব্লক প্ৰিণ্ট, এইবোৰ কেনেকৈ লেটেষ্ট ট্ৰেণ্ডছ অনুসৰি কৰিব পৰা যায় তাৰ ওপৰতে সাধাৰণভাৱে ভিডিঅ'জবোৰ বনোৱা হ'ব। আজি মই হেণ্ড এম্ব্ৰইডাৰী বেচিক ষ্টিচৰ ওপৰত ভিডিঅ'টো বনাইছোঁ। বেচিক ষ্টিচৰ ৰাউণ্ড ষ্টিচ, যোনটো ৱেষ্ট বেংগলত কাণ্ঠা ষ্টিচ বুলি কোৱা হয়, আৰু এই কাণ্ঠা ষ্টিচেৰে মই এটা ডিজাইন বনাইছোঁ। আৰু সকলোৱে মিলি ভিডিঅ'টো এবাৰ চাওঁ।